নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আমাৰ ইউটিউব চেনেল তাজিবোৰ টেকন'লজিলৈ স্বাগতম জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজৰে বহুতে মোক কমেণ্ট কৰি সুধি আছিল যে দুহেজাৰ একৈছ চনত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হ'ব যে নহয় আৰু সুধিছিল এক ছেপ্টেম্বৰৰ পৰা স্কুল কলেজসমূহ খুলিব নোখোলে তো ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকে তোমালোক সম্পূৰ্ণকৈ আজি এই ভিডিঅ'টো মাধ্যমেৰে ষ্টেপ বাই ষ্টেপ জনাই দিম তোমালোকে বিতং তোমালোকক বিতংভাৱে জনাই দিম মন্ত্ৰীগৰাকীয়ে কি কৰিছে তোমালোকক সম্পূৰ্ণ জনাই দিম তোমালোকে ষ্টেপ বাই ষ্টেপ ভিডিঅ'টো চাই থাকে স্কিপ নকৰাকৈ আৰু যদিহে প্ৰথমবাৰৰ কাৰণে আমাৰ চেনেলটোত ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল একাউণ্টটো প্ৰেছ কৰি দিবা আৰু প্ৰত্যেক দিনে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই যাবলৈ ত' বেছি পলম নকৰি আছা তাৰপিছত ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিবা আৰু শ্বেয়াৰ কৰি দিবা ইয়াত তোমালোকক কৈছে যে এক ছেপ্তেম্বৰৰ পৰা শিক্ষানুষ্ঠান খোলাৰ চিন্তা চৰ্চা ৰাজ্য চৰকাৰৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক কৈছে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিক উষ্ম আদৰণি জনাইছে অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সম্পৰ্কত তেওঁ কয় যে নতুন শিক্ষানীতিয়ে শিক্ষণ আৰু শিক্ষণৰ পৰিৱেশত এক নতুনত্ব আনিব আনহাতে ৰাজ্যত শিক্ষানুষ্ঠান খোলাৰ সম্পৰ্কত তেওঁ কয় যে অহা একত্ৰিছ আগষ্ট পৰ্যন্ত ভাৰত চৰকাৰে সমগ্ৰ দেশতে শিক্ষানুষ্ঠান বন্ধ কৰি ৰাখিছে অহা এক ছেপ্তেম্বৰৰ পৰা শিক্ষানুষ্ঠান খোলাৰ সম্পৰ্কত ৰাজ্য চৰকাৰে এছ অ' পি সাজু কৰি ৰাখিছে ভাৰত চৰকাৰে এক ছেপ্টেম্বৰত যদি শিক্ষানুষ্ঠান খোলাৰ ব্যৱস্থা কৰে অসমে যাতে লগে লগে শিক্ষানুষ্ঠানসমূহ খুলিব পাৰে তাৰে বাবে প্ৰস্তুতি সাজু কৰি ৰাখিছে ছাত্ৰ ছাত্ৰীক তোমালোকে এইখিনি ধুনীয়াকৈ বুজাই দিছোঁ তোমালোকে চাই লোৱা যদিহে একত্ৰিছ আগষ্ট পৰ্যন্ত ভাৰত চৰকাৰে বন্ধ কৰি থৈছে শিক্ষানুষ্ঠান বন্ধ কৰি ৰাখিছে একত্ৰিছ আগষ্ট পৰ্যন্ত কিন্তু যদিহে ভাৰত চৰকাৰে এক ছেপ্টেম্বৰৰ পৰা শিক্ষানুষ্ঠান খোলাৰ সম্পৰ্কত যদি ৰাজ্য চৰকাৰে যদিহে ভাৰত চৰকাৰে ঘোষণা কৰে তেতিয়াহ'লে ৰাজ্য চৰকাৰেও এক ছেপ্টেম্বৰৰ পৰা শিক্ষানুষ্ঠানসমূহ খোলাৰ ব্যৱস্থা কৰিব ছাত্ৰ ছাত্ৰীসকল তাৰ বাবেও প্ৰস্তুতি সাজু কৰি ৰাখিছে আৰু এতিয়া বুক বহুতে সুধিছিল যে দুহেজাৰ একৈছ চনত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হ'বনে নহয় তোমালোকক ধুনীয়াকৈ বিতংভাৱে বুজাইছোঁ শুনা ছাত্ৰ ছাত্ৰীসকল নতুন এডুকেশ্যন নিউ এডুকেশ্যন পলিচিত তোমালোকক কৈছিল শিক্ষা ব্যৱস্থাত মাতৃভাষাৰ বাবে অগ্ৰাধিকাৰ ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ পদ্ধতিৰে হ'ব স্কুলীয়া শিক্ষা আৰু কি কি আছে নতুন শিক্ষানীতিত তোমালোকক ছাত্ৰ ছাত্ৰীসকল এইখিনিতে ধুনীয়াকৈ বুজাই দিম তোমালোকে সম্পূৰ্ণকৈ চাই গৈ থাকা কৈছা আজি কেন্দ্ৰীয় কেবিনেটৰ ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিছক অনুমোদন জনাই যোৱা বছৰ ইছৰ প্ৰাক্তন মুৰববী কে কষ্টুৰী অংগন কমিটিয়ে ৰাষ্ট্ৰীয় শিক্ষানীতি খচৰা প্ৰস্তুত কৰি কেন্দ্ৰীয় চৰকাৰক জমা দিছিল মানৱ সম্পদ উন্নয়ন মন্ত্ৰালয়ে এই খচৰা ৰাজহুৱা কৰি ৰাইজৰ পৰা পৰামৰ্শ বিচাৰিছিল মন্ত্ৰালয়ে দুই লাখ পঁচিছ হাজাৰ পৰামৰ্শ লাভ কৰিছিল আৰু কিছু কিছু পৰামৰ্শৰ ভিত্তিত চূড়ান্ত খচৰাত পৰিৱৰ্তন কৰা হৈছে ঊনৈছশ চিৰাশী চনত কাৰ্যকৰী হৈছিল অন্তিমটো শিক্ষানীতি দুহে ঊনৈছশ বিৰান্নব্বৈ চনত এই শিক্ষানীতি কিছু সংশোধন ঘটোৱা হৈছিল ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ ইয়াত কি কি ব্যৱস্থা আছে চাই লোৱা শিক্ষা ব্যৱস্থাত মাতৃভাষা আধুনিক ভাৰতীয় ভাষা আঞ্চলিক ভাষা আৰু সংস্কৃত ভাষাক অধিক গুৰুত্ব আৰোপ কৰা হ'ব সেই ভাষাসমূহ বিকাশৰ লগতে শিক্ষাদানৰ মাধ্যম হিচাপে পূৰ্বতকৈ অধিক মাত্ৰাত ব্যৱহাৰ হ'ব তাতো যদি তোমালোকক ধুনীয়াকৈ বুজাই দিম এইখিনি তোমালোকক কৈ দিছোঁ তাৰপিছত ধুনীয়াকৈ বুজাই দিম তোমালোকে শুনি যাবা তাৰে পৰিপ্ৰেক্ষিতত ইণ্ডিয়ান ইনষ্টিটিউট অৱ ট্ৰাঞ্চলেচনৰ ইণ্টাৰপ্ৰিটেশ্যন গঠন হ'ব উচ্চ সমাজ বিজ্ঞান গণিত বা অৰ্থশাস্ত্ৰ আৰু বাস্তৱ বিজ্ঞান তাত্ত্বিক বিষয়সমূহৰ ভাৰতীয় ভাষাত সঠিক তৰ্জমা আৰু ব্যাখ্যা কৰাৰ উদ্দেশ্যে এই প্ৰতিষ্ঠান গঢ় দিয়া হ'ব তিনি ভাষাৰ ফৰ্মুলাৰ সংস্কৃত অবিচ্ছেদ্য অংগ হ'ব শিক্ষাপ্ৰাপ্তি সমাজ যেনে কিতাপ দৃশ্য শ্ৰাৱ্য সমলসমূহ ভাৰতীয় ভাষাত উপলব্ধ হ'ব গতানুগতিক পাঠ্যক্ৰমৰ লগতে ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজনীয় বিজ্ঞানসন্মত উদ্ভাৱনী মস্তিষ্কৰ বিকাশত গুৰুত্ব প্ৰদান কৰা হ'ব পৰম্পৰাগত ভাৰতীয় বিজ্ঞানক ভাৰতীয় জ্ঞানক বিভিন্ন পৰ্যায়ত অন্তৰ্ভুক্ত কৰা হ'ব বিভিন্ন পৰ্যায়ৰ শিক্ষাদানত ভাৰতীয় ভাষা সংগীত কৰা দৰ্শনক আদি প্ৰাধান্য দিয়া হ'ব এটা চাৰি বছৰে অল ইনক্লুটি ইনক্লুচিভ ইণ্টাৰ ডিচিপ্লিনী ডিচিপ্লিনেৰি বি এড কোৰ্চ আৰম্ভ কৰা হ'ব ছাত্ৰ ছাত্ৰীসকলে শ্ৰেণীকোঠাৰ পাঠদানৰ পৰা কিছুদিন বিৰতি লৈ শিক্ষামূলক ভ্ৰমণ কৰিব পাৰিব দেশৰ পঞ্চল্লিছ হাজাৰ মহাবিদ্যালয়ক অধিক ক্ষমতা প্ৰদান কৰা হ'ব মহাবিদ্যালয়ৰ নামভৰ্তিৰ কাৰণে গোটেই দেশতে এটা এণ্ট্ৰেন্স এক্সাম হ'ব ব'ৰ্ড এক্সামৰ পদ্ধতি সলনি অবজেক্টিভ আৰু ডিছক্ৰিপ্টিভ দুই ভাগত বিভক্ত হ'ব শিক্ষান্ত পৰীক্ষাসমূহ নম্বৰ দিয়া পদ্ধতি বেলেগ হ'ব ষষ্ঠ শ্ৰেণীৰ পৰা ক'ডিং ছিষ্টেম কাৰ্যকৰী হ'ব স্কুলীয়া শিক্ষা ফাইভ প্লাছ থ্ৰী প্লাছ থ্ৰী প্লাছ ফ'ৰ পদ্ধতি হ'ব প্ৰথম পাঁচ বছৰ অন্তৰ্ভুক্ত হ'ব প্ৰাক প্ৰাথমিক প্ৰাথমিক প্ৰথম পৰ্যায়ৰ দ্বিতীয় শ্ৰেণীৰ পিছৰ তিনি বছৰৰ অন্তৰ্ভুক্ত হ'ব তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণী তাৰ পিছৰ তিনি বছৰ থাকিব ষষ্ঠ সপ্তম আৰু অষ্টম শেষৰ চাৰি বছৰত থাকিব নৱম দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ উচ্চতম মাধ্যমিক চাৰি বছৰ শিক্ষা দান কলা বাণিজ্য বা বিজ্ঞান বুলি বিভাজিত হৈ নাথাকিব শিক্ষাৰ্থীয়ে ইচ্ছা অনুযায়ী বিষয় গ্ৰহণ কৰিব পাৰিব উদাহৰণস্বৰূপে পদাৰ্থ বিজ্ঞানৰ লগত বুৰঞ্জী পোহাৰিব পাৰিব ই লাৰ্ণিঙত গুৰুত্ব দিয়া হ'ব জি ডি পি ছয় শতাংশ শিক্ষা খণ্ডৰ ব্য ব্যয় কৰা হ'ব বৰ্তমানৰ ব্যয় জি ডি পি চাৰি দশমিক চাৰি তিনি শতাংশ এম ফিল ডিগ্ৰী বিশ্ববিদ্যালয় পদ্ধতিৰ পৰা কৰ্তন কৰা হৈছে স্নাতকৰ পাঠ্যক্ৰমৰ সৰ্বমুঠ চাৰি বছৰ হ'ব কিন্তু বিভিন্ন পৰ্যায়ত এই পাঠ্যক্ৰমৰ অন্ত পৰিব অৰ্থাৎ মাল্টিপল একজাই একজিত থাকিব পঞ্চম শ্ৰেণীলৈকে ভাৰতীয় ভাষাত শিক্ষাদান আৰু তাৰপাছত পঞ্চম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণী ইংৰাজী ঐচ্ছিক বিষয় হিচাপে থাকিব নেশ্যনেল লিটাৰেচি মিছনৰ লগত নেশ্যনেল নিউমাৰ্চি মিছনো থাকিব স্কুলীয়া শিক্ষা সাংস কৰাৰ পাছত প্ৰতিজন শিক্ষাৰ্থী যিকোনো এটা কাৰিকৰী শিক্ষাত সিদ্ধ হ'ব মানৱ সম্পদ বিকাশ মন্ত্ৰালয় শিক্ষা মন্ত্ৰালয় বুলি নামাকৰণ কৰা হ'ব ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াৰ পৰা এটা কথা বুজি পাইছে যে দুহেজাৰ একৈছ চনত মেট্ৰিক পৰীক্ষা হোৱাটো কনফাৰ্ম আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা হোৱাটো কনফাৰ্ম কিন্তু যদি এতিয়ালৈকে নতুন নিউ এডুকেশ্যন পলিচিটো এতিয়া বলবৎ হৈছে কিন্তু যদিহে কাৰ্যকৰী হয় তেতিয়াহ'লে হয়তো পৰীক্ষা নহ'বও পাৰে ইয়াৰ পিছত নহ'বও পাৰে যদিহে কাৰ্যকৰী হৈ যায় কিন্তু যদিহে এতিয়া কিন্তু বলবৎহে কৰিছে তোমালোকৰ নতুন নিউ এডুকেশ্যন পলিচিটো বলবৎহে কৰিছে যদিহে কাৰ্যকৰী হৈ যা তেতিয়া হয়তো পৰীক্ষা নহ'বও পাৰে আৰু যদি এতিয়ালৈকে তোমালোকে পঢ়াই নাই তেতিয়াহ'লে তোমালোকেতো বহুত ভুল কাম কৰিছা তোমালোকে পঢ়া ষ্টাৰ্ট কৰি দিয়া দুহেজাৰ একৈছৰ মেট্ৰিক পৰীক্ষা হ'ব তো ছাত্ৰ ছাত্ৰীক আজিলৈ ভিডিঅ'টো ইমানেই আছিল যদিহে ভিডিঅ'টো ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিবা এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি কাষতে বেল একাউণ্টত প্ৰেছ কৰি দিবা প্ৰত্যেক দিনে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই যাবলৈ থেংক ইউ